নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি এটা বেলেগ টপিকৰ ওপৰত মই ভিডিঅ'টো আৰম্ভ কৰিছোঁ। আপোনালোকে দেখিছে নিশ্চয় এই ফৰ্মখন, লাচিত বৰফুকনদেৱৰ জন্মজয়ন্তী উপলক্ষে এখন ফৰ্ম, এইখন কেনেকৈ ফিল আপ কৰিব লাগে, এয়া এনেকুৱা ধৰণৰ আছে ৰোল ৰোল, তাকে মই আপোনালোকক দেখাইছোঁ। আপোনালোকে দেখিছে নিশ্চয় ইয়াতে এয়া নেম আছে, নেমৰ ঠাইত আপোনালোকে নিজৰ নিজৰ নামটো লিখিব। ইয়াত মই নিজৰ নামটো লিখি ল'ম। এতিয়া নিজৰ নামটো লিখি ল'লোঁ। তাৰপিছত ইয়াত লিখিব লাগিব, আপুনি ষ্টুডেণ্ট হ'লে ষ্টুডেণ্ট লিখিব, তাৰপাছত কি হয় তাকে লিখি যাব লাগিব আৰু। তাৰপৰা ইয়াত লিখিব লাগিব এড্ৰেছ লিখিব, তাৰপৰা ইয়াত লিখিব ডিষ্ট্ৰিক্ট লিখিব, জিলাখনৰ নাম, ইয়াত লিখিব পিন নম্বৰ, তাৰপাছত ইয়াত আপোনাৰ নিজৰ মোবাইল নাম্বাৰটো লিখিব, তাৰপৰা ইয়াত ইমেইল লিখিব, ইয়াত লিখিব ডেট অফ বাৰ্থ, কোনটো মাহত জন্ম, তাৰিখ, মাহ আৰু চন, তাৰপাছত সেনেকৈ লিখি গ'লেই হৈ যাব। এতিয়া ওপৰত লিখি দিম ডাঙৰকৈ লাচিত বৰফুকন বুলি। আণ্ডাৰলাইন কৰি দিছোঁ এনেকৈ। এতিয়া তেখেতৰ বিষয়ে লিখি যাম। ইয়াত ধুনীয়াকৈ আঁচপাৰি দিছে এনেকৈ, আখৰবিলাকো মানে ধুনীয়াকৈ লাইন লাগি যাব আৰু। ইমান দশমানৰ পৰা আৰম্ভ কৰিবা তোমালোকে ষ্টুডেণ্টবিলাকে, মানে ষ্টুডেণ্টবিলাকক বিশেষকৈ কৈছোঁ আৰু। এইডোখৰ অকণমান পেক আপ চেঞ্জ কৰি দিছোঁ। কি লিখিম এতিয়া, এতিয়া ৰচনাখন লিখি হৈ গ'ল বন্ধু বান্ধৱীসকল। মই এতিয়া অকণমান পঢ়ি দেখাই দিছোঁ কিনা কেনেধৰণেনো লিখিলোঁ। লাচিত বৰফুকন। অসমৰ ইতিহাসত যিসকল বীৰ যোদ্ধাৰ নাম জিলিকি আছে সেইসকলৰ ভিতৰত লাচিত বৰফুকন অন্যতম। ইংৰাজী 24 নৱেম্বৰ দিনটো অসমত লাচিত বৰফুকনৰ বীৰত্ব আৰু শৰাইঘাটৰ যুদ্ধত অসমীয়া সেনাৰ বিজয়ৰ স্মৃতিত লাচিত দিৱস হিচাপে পালন কৰা হয়। আজিৰ এই ৰচনাখনৰ জৰিয়তে আমি লাচিত বৰফুকনৰ বিষয়ে আভাস ল'ম।
জন্ম। বীৰ লাচিত বৰফুকনৰ জন্মৰ বিষয়ে তথ্য সঠিককৈ পোৱা নাযায় যদিও 1622 চনৰ 24 নৱেম্বৰ তাৰিখে আহোম ৰাজধানী গড়গাঁৱৰ ওচৰে পাজৰে তেওঁৰ জন্ম হৈছিল বুলি কোৱা হয়। মোমাই তামুলী বৰবৰুৱা আছিল তেওঁৰ পিতৃ নাম আৰু মাতৃৰ নাম আছিল নাগেশ্বৰী। তেওঁৰ দেউতাক আছিল লান ফিমা বংশৰ। 1593 চনৰ বহাগৰ 4 দিন যাওঁতেই লাচিত বৰফুকনদেৱৰ মৃত্যু হয়। ইমানখিনিয়ে মই ভিডিঅ'টো আপোনালোকক আভাসটো দিলোঁ আৰু আপোনালোকে বহলো কৰিব পাৰে আৰু পেজলৈ লিখিব পাৰিব বন্ধু বান্ধৱীসকল। তেতিয়াহ'লে ভিডিঅ'টো নিশ্চয় বুজিলে হওক আৰু আজিৰ ভিডিঅ'টো মই তেতিয়াহ'লে ইমানতে সামৰণি মাৰি দিছোঁ। আৰু এনেকুৱা ধৰণৰ ভিডিঅ'বিলাক পাই থাকিবলৈ হ'লে আপুনি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু কমেণ্ট এটা কৰিব কেনেকুৱা হৈছে ক'ব। তেতিয়াহ'লে আজিলৈ আহোঁ, শুভৰাত্রি।